বেল পেশেন্ট খুব খুবই বয়া বতৰে মানে শেষ কৰি পেলাইছে প্ৰতিকূল বতৰত মান পৰিল দেৱালীৰ বান্ধকতা আতজবাজিৰ ক্ষুদ্ৰ ব্যৱহাৰৰ মাজত হা সমনীয়া নাই বিক্ৰী বাৰ্তা নাই পূৰ্বৰ উচাহ বিধিয়ে দিলেও যেন বিধাতাই নিদিয়ে বিগত দুটা বছৰ কভিড মহামাৰীৰ বাবে মুকলিমূৰীয়াকৈ দেৱালী উদযাপনৰ পৰা বিৰত আছিল ৰাজ্যৰ সমান্তৰালকৈ দেশবাসী যাৰ পৰিপ্ৰেক্ষিতত এই বৰ্ষ ব্যাপক উৎসাহ উদ্দীপনাৰ মাজেৰে অপেক্ষা কৰিছিল দেৱালীক উদযাপনৰ বাবে দেৱালীত ব্যৱহৃত বিদেশী সামগ্ৰী বৰ্জন কৰি বজাৰত উভৈনদী হৈ পৰিছিল দেশীয়ভাৱে নিৰ্মিত ৰং বিৰঙৰ লাইট তথা আতচবাজি কিন্তু বৰষুণৰ বাবে এতিয়া যেন আশাত চেঁচা পানী পৰিল সকলোৰে কালি পূজাৰ দিনটোতে আৰম্ভ হোৱা কিংকিনীয়া বৰষুণজাকৰ বাবেই ম্লান পৰিল দেৱালীৰ উৎসাহ উদ্দীপনা বজাৰত নাই গ্ৰাহক যাৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে ব্যৱসায়ীসকল খুব বৰষুণৰ কাৰণে বেয়া আৰু মানুহ কম তাৰমানে কালি যোৱালেও বৰষুণ আজিও বৰষুণ একদম তাৰমানে ব্যৱসায় বেয়া এই 4 লাখমান টকা মাল আনিছিলোঁ এই 1.5 লাখমান টকা বিকিছি এটা আছে নগাঁও আছে আপোনাৰ এই বৰপেটাৰ আছে সব মিলাই আনিছে মালটো একদম আধা পইচাই উঠা নাই আনিছিলোঁ 3 লাখ 4 লাখমান টকা এই 1 লাখ 1.5 লাখমান বিক্ৰী হৈছে বৰষুণৰ কাৰণে একদম বিক্ৰী চিক্ৰী একো হোৱা নাই কেমেৰাত বিটুৰ সহযোগত সঞ্জয় হাজৰিকাৰ ৰিপৰ্ট প্ৰথম খবৰ।